নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই বিটকফ এলাচ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই বিটকফ এলাচ চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ বন্ধুসকল বিটকফ এলাচ চিৰাপটোত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে লিভ'চালবুটামল ছালফেট আছে, এম্ব্ৰক্সল হাইড্ৰক্লৰাইড আছে আৰু গুৱাইফিনিচিন আছে। বন্ধুসকল, ইয়াতে এম্ব্ৰক্সল হাইড্ৰক্লৰাইড আছে 30 mg, লিভ'চালবুটামল আছে 1 mg আৰু গুৱাইফিনিচিন আছে 50 mg। বন্ধুসকল, ইয়াৰ মূল্য হ'ল 121 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল গ্লেনস্মিথ ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, বিটকফ এলাচ চিৰাপটো যিসকল লোকৰ অতিৰিক্ত কফ হয়, চৰ্দি হয়, ড্ৰাই কফ হয়, ৱেট কফ হয়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি বন্ধুসকল, যিসকল লোকৰ নিউমনিয়া হয়, বুকুত কফ জমা হয়, উশাহ ল'ব নোৱাৰা হয়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। এই বিটকফ এলাচ চিৰাপটোৰ ৰিজাল্ট অতিকে বেছি, অতি কম সময়ৰ ভিতৰতে আপোনাৰ যিকোনো ধৰণৰ কাহ নিৰাময় কৰাত সহায় কৰে। বন্ধুসকল, যদি কোনো ব্যক্তিৰ বুকুৰ কনজেশ্যন হয়, উশাহ নিশাহ লোৱাত কষ্ট হয়, এনেকুৱা কণ্ডিশ্যনতো এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, বিটকফ এলাচ চিৰাপটোৰ সৈতে আপোনালোকে এইসমূহ মেডিচিন ব্যৱহাৰ নকৰিব, যেনেকৈ আপোনাৰ এণ্টিবায়'টিক্স, চ'টালল, নেডলল, এইসমূহ মেডিচিন আপোনালোকে ব্যৱহাৰ নকৰিব। আৰু এই চিৰাপটো আপোনালোকে গৰ্ভৱতী মহিলাক ব্যৱহাৰ নকৰাব। যিসকল মহিলাই শিশুক স্তনপান কৰায়, সেইসকলে এই চিৰাপটো ব্যৱহাৰ নকৰিব। আৰু যিসকল লোকৰ আগতীয়াকৈ এলাৰ্জিক সমস্যা আছে, এলাৰ্জিক প্ৰতিক্ৰিয়া আছে, সেইসকলে এই চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব। এই চিৰাপটো আপোনালোকে এডাল বা বয়সীয়া লোকে 10 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব। শিশুৰ বাবে আপোনালোকে 5 ml কৈ দিনত 2 বাৰ খুৱাব। আপোনালোকে কেতিয়াও অভাৰড'জ ব্যৱহাৰ নকৰিব। অভাৰড'জ ব্যৱহাৰ কৰিলে আপোনাৰ বহুতো ছাইড ইফেক্টে দেখা দিব পাৰে। বন্ধুসকল, বিটকফ এলাচ চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমি ভাৱ, বমি হোৱা, অনিদ্ৰা, মূৰ ঘূৰোৱা, পেটৰ বিষ, গেছ আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই বিটকফ এলাচ চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। বন্ধুসকল, শেষত এটা কথা জনাওঁ যে আপোনালোকে যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে নিজামূলীয়াকৈ কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই বিটকফ এলাচ চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। আৰু শেষত আপোনালোকে যিকোনো মেডিচিনৰ বাবে বা যিকোনো ধৰণৰ মেডিচিনৰ বিষয়ে জানিবলৈ আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।